নমস্কার, আপোনালোকে চাই আছে দা স্পট অন ষ্টুডিঅ'ত। মই সুস্মিতা। এই মুহূৰ্তলৈ আহিছে এটা খবৰ। কেদাৰনাথ ধামত শীঘ্ৰে নিষিদ্ধ কৰি দিয়া হ'ব ফটো তোলা বা ৰিলছ বনোৱা, কিয়নো কেদাৰনাথ ধাম যাবলৈ সকলোৱে এটা মনত আশা পুহি ৰাখে। কেদাৰনাথ ধামলৈ গৈ ভগৱানৰ আশীষ ল'বলৈ সকলোৱে মনত এটা আশা পুহি ৰাখে। কিন্তু শেহতীয়াকৈ এহাল দম্পতীয়ে এটা ভিডিঅ' বনাইছিল আৰু ভিডিঅ'টো ভাইৰেল হৈ পৰিছিলে। তাৰপিছতে এতিয়া নিষেধাজ্ঞা জাৰি কৰিছে কেদাৰনাথ কৰ্তৃপক্ষই। জনাই আছে এই মুহূৰ্ততে খবৰ, কেদাৰনাথ ধামত শীঘ্ৰে নিষিদ্ধ হ'ব পাৰে ৰীল বনোৱা আৰু ফটো লোৱা। একাংশ ইউটিউবাৰৰ কৰ্মকাণ্ডক লৈ এতিয়া ক্ষুণ্ণ হৈ পৰিছে কেদাৰনাথ কৰ্তৃপক্ষ। এটা ভিডিঅ'ৰ বাবে এতিয়া আপত্তি কৰিছে কেদাৰনাথ কৰ্তৃপক্ষই। কেদাৰনাথ এতিয়া একাংশ লোকৰ বাবে ফটো আৰু ৰীল বনোৱাৰ কেন্দ্ৰ হৈ পৰিছে নেকি, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। ইনষ্টা ৰীল ইউটিউব শ্বৰ্টছ আদিৰ কেন্দ্ৰস্থলী হৈ পৰিছে নেকি কেদাৰনাথ ধাম। জনাই গৈছে এই মুহূৰ্তৰ সেই খবৰ যে এটা ভিডিঅ'ক লৈ এতিয়া তুলপাৰ লাগি আছে, দেশত তুলপাৰ লাগি আছে। কেদাৰনাথ ধাম যাবলৈ সকলোৱে মনত এটা আশা পুহি ৰাখে, ভগৱানৰ আশীষ ল'বলৈ বহু কষ্টৰ ফলতো বহু দূৰ বাট খোজকাঢ়ি তেওঁলোক গৈ কেদাৰনাথ ধামত গৈ উপস্থিত হয়গৈ আৰু তাৰপিছত ভগৱানৰ আশীষ লয়। সকলোৱে এটা মনত আশা পুহি ৰাখে, এটা সপোন থাকে সকলোৰে যে এদিন নহ'লেও এদিন কেদাৰনাথ ধাম যাম। কিন্তু এতিয়া কেদাৰনাথ ধামত গৈ ৰীলছ বা ফটো তোলাৰ প্ৰকোপ ইমানেই বাঢ়িছে, এতিয়া ক্ষুব্ধ হৈ পৰিছে কেদাৰনাথ কৰ্তৃপক্ষ। ভগৱানৰ স্থলী য'ত ভগৱানৰ পৰা আশীৰ্বাদ ল'বলৈ যায় ভক্ত, হাজাৰ হাজাৰ লাখ লাখ ভক্ত ভগৱানৰ আশীষ ল'বলৈ যায়, তেনেস্থলত সেই ভগৱানৰ আৱাসস্থলী এতিয়া ৰীলছ বা ফটোৰ কেন্দ্ৰস্থলী হৈ পৰিছে বুলি এতিয়া ক্ষুব্ধ হৈ পৰিছে কেদাৰনাথ কৰ্তৃপক্ষ। শেহতীয়াকৈ এহাল দম্পতীয়ে কেদাৰনাথত কৰা এটা ভিডিঅ'ৰ পিছতে এতিয়া ভাইৰেল হৈ পৰিছে, ভিডিঅ'টো ভাইৰেল হৈ পৰিছে আৰু তাৰপিছতে এতিয়া নিষেধাজ্ঞা জাৰি কৰিছে কেদাৰনাথ কৰ্তৃপক্ষই। হয়তো অতি সোনকালে কেদাৰনাথ ধামত শীঘ্ৰেই নিষিদ্ধ হ'ব পাৰে ৰীল বনোৱা আৰু ফটো তোলা। জনাই গৈছে এই মুহূৰ্তৰ সেই খবৰ। যে কেদাৰনাথ ধামত শীঘ্ৰে নিষিদ্ধ হ'ব পাৰে ৰীল বনোৱা আৰু ফটো লোৱা, একাংশ ইউটিউবাৰৰ কৰ্মকাণ্ডক লৈ এতিয়া ক্ষুণ্ণ হৈ পৰিছে কেদাৰনাথ মন্দিৰ কৰ্তৃপক্ষ। এটা ভিডিঅ'ৰ বাবে এতিয়া আপত্তি কৰিছে কেদাৰনাথ কৰ্তৃপক্ষই। কেদাৰনাথ এতিয়া একাংশ লোকৰ বাবে ফটো আৰু ৰীল বনোৱাৰ কেন্দ্ৰ হৈ পৰিছে নেকি, ডাঙৰ প্ৰশ্ন উদ্ভাৱন হৈছে। ইনষ্টা ৰীল ইউটিউব শ্বৰ্টছ আদিৰ কেন্দ্ৰ হৈ পৰিছে নেকি এতিয়া কেদাৰনাথ ধাম, তাক লৈ এতিয়া ডাঙৰ প্ৰশ্ন উদ্ভাৱন হৈছে। আৰু এতিয়া নিষেধাজ্ঞা হয়তো জাৰি কৰিব অতি সোনকালে কেদাৰনাথ কৰ্তৃপক্ষই। কেদাৰনাথলৈ এতিয়া ভক্তসকল গৈ কোনো ধৰণৰ ফটো ভিডিঅ' বনাব নোৱাৰাৰ নিষেধাজ্ঞা হয়তো জাৰি কৰিব অতি সোনকালে কেদাৰনাথ কৰ্তৃপক্ষই। জনাই গৈছে এই মুহূৰ্তৰ সেই খবৰ।